राजपथत एटुपि पानी विचारी हाहाकार पंचाश ऊर्धर एगराकी व्यक्ति ककायक नबयक आरु बायकर चरम निर्यातनर बलि हल देवजित शर्मा नामर लोकजन देरगावर तेलिया सोनारीत संघटित हैछे एई अमानवीय घटना अखुष्ट भातृक राजपथत पेलाई थले ककायक बयक आरु बायके परियालर अमानवीयतार फलत राजपथत एटुपि पानी विचारी हाहाकार करिबलगिया हल देवजित शर्मा नामर लोकजने बीश बछरर पूर्वे परियालर लोके घरर परा आतराय पठाइछिल देवजित शर्माक किछुदिनर परा गुरुतरभावे अखुष्ट होइ परा देवजित शर्मा पुनर उभति आहिछिल निज घरलै तार पिछते चलिल नारकीय अत्याचार एमुठी भातो बादे एटुपी पानी खाबले दिया नहल व्यक्तिजनक घर बारांडा तीनदिन थाकिबले दियार पिछत अखुष्ट देवजित शर्माक राजपथत एरि थै आहिल परियाल लोके परियालर अमानवीय कांडत हतबाक स्थानीय राइजे खबर दिए आरक्षी घटनास्थलित आरक्षी उपस्थित हई अखुष्ट व्यक्तिजनक उद्धार करि प्रेरण करे चिकित्सालयलै इपिने व्यक्तिजनर ऊपरत अमानवीय अत्याचार चलुवा परियालटोक उचित शास्ति प्रदानर दाबी जनाइछे स्थानीय राइजे গৰু চোচৰাই চোচৰাই আনি পেলাই তেখেতৰ ককায়েক আৰু তেখেতৰ বায়েক দুজনী আনি পেলাই এইখিনি ৰাস্তাত পেলাই থৈ গৈছিল। তাৰপাছতে আমাৰ তেলিয়া সোণাই গাঁৱৰ মানুহখিনি লজ্জাবন কৰি গোটেই মানুহখিনি ইয়ালৈ ওলাই আহিছে। ওলাই আহি পেলাই সেই মানৱীয় ধৰ্ম হিচাপে আমি তেখেতক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে পুলিচক আমি জ্ঞাত কৰালোঁ। আমাৰ কথা হ'ল কি, আমাৰ গাঁওখনৰ সন্মান ৰক্ষাৰ ক্ষেত্ৰত আৰু তেখেতসকলে ইয়াত অমানৱীয় অত্যাচাৰ কৰাৰ কাৰণে সেই মানুহক বিহিত ব্যৱস্থাৰে তেখেতসকলক দণ্ডিত কৰিব লাগে। আজি উত্তৰ প্ৰদেশৰ গাজিপুৰত সম্পন্ন হ'ব মুখতাৰ আনচাৰীৰ শেষকৃত্য। গেংষ্টাৰৰ পৰা ৰাজনৈতিক নেতা হোৱা মুখতাৰৰ নশ্বৰ দেহ লৈ কৰা হ'ব সমদল, যাৰ বাবে সমগ্ৰ গাজিপুৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। মহম্মদবাদত মুখতাৰ আনচাৰীৰ ঘৰৰ বাহিৰত মোতায়েন কৰা হৈছে বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষীৰ দল। মহম্মদাবাদত মুখতাৰ আনচাৰীৰ বাসগৃহৰ সন্মুখত ভিৰ কৰিছে শতাধিক সমৰ্থকে। আমি দৃশ্য দেখুৱাইছোঁ, মুখতাৰ আনচাৰীৰ সমৰ্থকে শ্লোগান দিয়াৰ পিছত মহম্মদবাদত অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা। মহম্মদাবাদত মুখতাৰ আনচাৰীৰ বাসগৃহৰ লগতে কবৰস্থানতো মোতায়েন কৰা হৈছে বৃহৎ নিৰাপত্তাৰক্ষীৰ দল। মুখতাৰ আনচাৰীৰ জানাজাৰ সময়ত কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা যাতে সংঘটিত নহয় তাৰ বাবে অধিক তৎপৰ হৈছে আৰক্ষী প্ৰশাসন, কিয়নো মুখতাৰ আনচাৰীক
জেলৰ ভিতৰত বিহ দিয়া খাদ্য খুৱাই হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছিল পৰিয়ালৰ লোকে। এয়া পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াইছোঁ। জানাজা উপলক্ষে হাজাৰ হাজাৰ লোক এনেদৰে সমবেত হৈছে মহম্মদাবাদত আৰু জানাজাস্থলীত এনেদৰে হাজাৰ হাজাৰ লোক সমবেত হোৱাত আৰক্ষীয়ে কটকটীয়া কৰিছে নিৰাপত্তা ব্যৱস্থা। গুৰুতৰ অভিযোগ আহিছিল যে জেলৰ ভিতৰতে শ্লো পয়জনেৰে হত্যা কৰা হৈছিল মুখতাৰ আনচাৰীক। এই গুৰুতৰ অভিযোগ উত্থাপন কৰি ন্যায়ৰ বাবে আদালতৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ দিছিল মুখতাৰ আনচাৰীৰ পৰিয়ালে। জিলা কাৰাগাৰতে অসুস্থ হৈ পৰিছিল মুখতাৰ আনচাৰী। জেলত বমি কৰাৰ পিছত অচেতন হৈ পৰা মুখতাৰক ভৰ্তি কৰোৱা হৈছিল ৰাণী দুৰ্গাৱতী চিকিৎসা মহাবিদ্যালয়ত। देखिए आज की तारीख में जो लोग भी इसमें राजनीति की बात कर रहे हैं, इससे घटिया ओछी बात कोई नहीं हो सकती। राजनीति का सवाल नहीं है, एक गरीबों का एक मसीहा इस गली से आज जा रहा है। परिवारजन जो है वो सहमत है सभी तरीके की कार्यवाही से, हर एक चीज से कोई आज आज ये सारे सवाल बेमानी। बहुत शुक्रिया जी। नाजी ठीक है, तो अंबिका चौधरी देखिए। জেলৰ ভিতৰত বমি কৰাৰ পিছত অচেতন হৈ পৰিছিল মুখতাৰ আনচাৰী। মুখতাৰক ভৰ্তি কৰোৱা হৈছিল ৰাণী দুৰ্গাৱতী চিকিৎসা মহাবিদ্যালয়ত। নজনীয়া চিকিৎসকৰ দলে প্ৰায় 14 ঘণ্টা চিকিৎসা চলাইছিল মুখতাৰক, কিন্তু চিকিৎসাধীন অৱস্থাত হৃদক্ৰিয়া বন্ধ হৈ মৃত্যুমুখত পৰে গেংষ্টাৰৰ পৰা নেতা হোৱা মুখতাৰ আনচাৰী। ইপিনে গেংষ্টাৰৰ পৰা নেতা হোৱা মুখতাৰৰ মৃত্যুৰ পাছতে ৱাণ্ডাত কটকটীয়া কৰি তোলা হয় নিৰাপত্তা ব্যৱস্থা। গাজীপুৰ, ৱাণ্ডা আৰু মৌত 144 ধাৰা জাৰি কৰি মোতায়েন কৰা হৈছে বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষীৰ দল। আৰু আজি জানাজাৰ দিনটোতো এনেদৰে ঠায়ে ঠায়ে বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে। উল্লেখযোগ্য যে পাঁচবাৰৰ বিধায়ক আছিল 63 বছৰীয়া মুখতাৰ আনচাৰী। 1994 চনৰ পৰা 2022 চনলৈ মৌ সমষ্টিৰ বিধায়ক আছিল মুখতাৰ। বহুজন সমাজ পাৰ্টিৰ পৰা দুবাৰ বিধায়ক হৈছিল মুখতাৰ। দুবাৰ নিৰ্দলীয় হিচাপে বিধায়ক হৈছিল মুখতাৰ আনচাৰী। কুৱামি একতা দলৰ পৰা এবাৰ বিধায়ক হৈছিল মুখতাৰ আনচাৰী। মুখতাৰৰ বিৰুদ্ধে আছিল 60টাতকৈ অধিক অপৰাধমূলক গোচৰ। 2022 চনৰ ছেপ্টেম্বৰৰ পৰা মুখতাৰ আনচাৰীক 8টা গোচৰত উত্তৰ প্ৰদেশৰ বিভিন্ন আদালতে প্ৰদান কৰিছিল শাস্তি। শেহতীয়াকৈ বান্দা জেলত বন্দী হৈ আছিল মুখতাৰ আনচাৰী। বিগত বৰ্ষত উত্তৰ প্ৰদেশ আৰক্ষীয়ে প্ৰকাশ কৰা 66টা গেংষ্টাৰৰ তালিকাত আছিল মুখতাৰৰ নাম। 2022 চনত জ্যেষ্ঠ পুত্ৰ আব্বাছ আনচাৰীক মৌ সমষ্টি এৰি দিছিল মুখতাৰে, আৰু 2022 চনত মৌ সমষ্টিৰ বিধায়ক ৰূপে নিৰ্বাচিত হৈছিল মুখতাৰৰ জ্যেষ্ঠ পুত্ৰ আব্বাছ। সুহেলদেৱ ভাৰতীয় সমাজ পাৰ্টিৰ বিধায়ক আব্বাছ আনচাৰী প্ৰথমে মাখানু সিং গেঙৰ সদস্য আছিল মুখতাৰ আনচাৰী। 1955 চনত ৰাজনীতিত প্ৰৱেশ কৰিছিল। বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ পৰা আৰম্ভ কৰিছিল ছাত্ৰ ৰাজনীতি। 1996 চনত প্ৰথমবাৰলৈ বিধায়ক হৈছিল মুখতাৰ আনচাৰী। আনচাৰীৰ কনভয়ত আক্ৰমণ কৰিছিল ছাহিব সিঙৰ গেঙে। পূৰ্বেও জেলত আছিল মুখতাৰ। জেলৰ পৰাই হত্যা কৰাইছিল কৃষ্ণানন্দ ৰায়ক। 6 সহায়কৰ সৈতে ৰাজহুৱা স্থানত গুলীয়াই হত্যা কৰিছিল কৃষ্ণানন্দ ৰায়ক। 6 AK-47 ৰাইফলেৰে গুলীয়াইছিল 600 গুলী। 7 মৃতদেহৰ পৰা ওলাইছিল 67টা গুলী। আনচাৰী আৰু বজৰংগীৰ 2 শ্বুটাৰে আক্ৰমণ কৰিছিল কৃষ্ণানন্দ ৰায়ৰ কনভয়ত। আৰু এনেদৰে কেইবাটাও অপৰাধমূলক ঘটনাৰে জড়িত হৈছিল এজন কুখ্যাত অপৰাধী, এটা গেংষ্টাৰ, গেংষ্টাৰৰ পৰা ৰাজনৈতিক নেতা হৈ ৰাজনীতিৰ পথাৰত দপদপাই থকা এইজন মুখতাৰ আনচাৰীৰ কাৰাগাৰৰ ভিতৰতে ৰহস্যজনকভাৱে মৃত্যুক আঁকোৱালি লয়। पुख्ता व्यवस्था की गई है, पूरे सुरक्षा के चाक चौबंद वो है, परिवार के लगातार संपर्क में है और जो रीति रिवाज है उसके हिसाब से सुपुर्द खाक किया जाएगा। रात शव आके उनके आवास पर रखा हुआ है। पर्याप्त संख्या में फोर्स है, फोर्स की कोई काउंटिंग नहीं की जाती है ना बताई जाती है, लेकिन पर्याप्त संख्या में अर्धसैनिक बल, पुलिस बल सभी उपलब्ध हैं। और रात भी लोगों से अनुरोध कर लिया गया था, पुनः हमारी टीमें हर जगह कर रही हैं कि अनावश्यक रूप से भीड़ ना लगाई जाए। जिन लोगों को आना है परिवार की तरफ से कहा गया है, उनके आवास पे वो थोड़ी देर के लिए सब रखेंगे और लोग जाके वहां पे अपना जो संवेदना व्यक्त करने आते हैं तो उनके आवास पे जाके व्यक्त कर सकते हैं। सभी तैयारियां पूर्ण हैं। आप देख सकते हैं कि जो रूट है
वो उनके आवास से लेकर कब्रिस्तान का लगभग 900 मीटर का ये 600-700 मीटर का रूट है और उसकी पूरी मॉनिटरिंग करके हम लोगों ने रूट पे जनाजे के रूट पर फोर्स लगा दी है, मैजिस्ट्रेट्स लगा दिए हैं और लोगों पे नजर रखी जा रही है। व्यवस्था पूरी पूर्ण है और शांतिपूर्ण ढंग से पूरा कार्यक्रम संपन्न है। परिवार के लोग जो भी हैं जिनकी लिस्ट हमारे पास है, जो क्लोज रिलेटिव्स हैं वो रहेंगे और उनके जान पहचान के लोग जो भी हैं जो मिट्टी डालने की रस्म करना चाहते हैं वो भी आएंगे। या आमी देखुआसो पुनपटिया सम्प्रचार एक बीरडीबा टुपा परिवेश मुख्तार आंसारीर समर्थक सकल एनेदरे भीड़ करिसे जानाजा अनुष्ठानत अंशग्रहण करिबले आजि सम्पन्न हब मुख्तार आंसारी जानाजा और इयाते एक अभूतपूर्व परिवेशे विराज करा परिलक्षित होइसे असंख्य लोके भीड़ करिसे कारागारर भितरत रहस्यजनकभावे असुस्थ होइ परिसिल বমি করা পাছত অচেতন হয়ে পড়েছিল আর চিকিৎসালয়ত ভর্তি করা হয়েছিল কিন্তু চিকিৎসালয়ত মৃত্যুমুখত পড়ে আর যাক লো পরিয়াল লোকে গুরুতর অভিযোগ আনে যে স্লো পয়জনে মুখতার আনসারী হত্যা করা হয়েছে আর এই অভিযোগক কেন্দ্র করে তীব্র উত্তেজনাক বিরাজ করে আছে যাক লো কেইবাখনো জেলাত 144 ধারা জারি করা হয়েছে কোনো ধরনের অপ্রীতিকর পরিস্থিতি যাতে সূত্রপাত নহয় তার বাবে এনেদরে বৃহৎ সংখ্যক নিরাপত্তারক্ষী মোতায়েন করা হয়েছে অসংখ্য লোক ওলাই আহিছে জানাজাত অংশগ্রহণ করিবলৈ মাইক বজাই এই ভিড় নিয়ন্ত্রণ করার চেষ্টা চলোৱা পরিলক্ষিত হৈছে মহানগরী খবর গুৱাহাটীত ধর্মীয় অনুষ্ঠানত পুনের সুরর সাফাই অভিযান নুনমাটির ফরেস্ট গেটর যুব নগরের নামঘরের দুয়ার ভাঙি চোরে লুটি নিলে দানপাত্র নগদ ধন কাঁহ পিতলর তাল বাসন বর্তনকে ধরে অন্যান্য বহু মূল্যবান সামগ্রী লগতে নামঘরটির কাষতে থাকা শিব মন্দির আর লক্ষ্মী মন্দিরের দানপাত্রেরপরাও চোরে লৈ গল নগদ ধন নামঘর পরিচালনা সমিতির এজাহারের ভিত্তিত আরক্ষী উপস্থিত হয়ে আরম্ভ করেছে তদন্ত মহানগরী স্মার্ট আরক্ষীক উপহাস করে এনেদরে পুনের লুটপাট চলালে ধর্মীয় অনুষ্ঠানত পুনের লুটপাট চোরর এয়া নুনমাটির ফরেস্ট গেটর দৃশ্য আমি দেখুৱাইছো ফরেস্ট গেটর যুবনগরের নামঘরের দুয়ার ভাঙি চোরে লুটি লৈ গল দানপাত্র নগদ ধন কাঁহ পিতলর তাল বাসন বর্তনকে ধরে অন্যান্য বহু মূল্যবান সামগ্রী সন্ধ্যা সময় নামঘরলে আহি বন্তি গছি জ্বলাবলে আহে ঠিক সেই সময়তে গম পালো যে আমার মূল গেটখন ভঙা নাই তার সাইডত এখন গেট আছে আমার দরজা এখন সেই দরজাখনের সম্পূর্ণ তলা আর গোটেই লকটো ভাঙি একটা আলমিরা আছিল হেয়াতে সেই আলমিরাটো ভাঙি তারপর আমার কিছু টকা আছিল সেইখিনি লৈ যাওয়া বলে আমি গম পাইছো আর তার আমার কিছু বাসন বর্তন আর তাল আছিল সেই তালও কিছু অল্প নিছে আমার নামঘরটোর কাষতে আছে আমার একটা লক্ষ্মী মন্দির আছে আর একটা শিব মন্দির আছে সেই লক্ষ্মী মন্দিরটোর যে দানপাত্র সেই দানপাত্রটো ভাঙি তারপর পয়সাখিনি লৈ গৈছে আর শিব মন্দিরের যে দানপাত্র ভাঙিছে ভাঙি পানি পয়সাখিনি তার যেখানে অরিহণা রাইজর আসলে দান বরঙণি আসলে সেইখানে লৈ গৈছে নির্বাচন আহিছে আহিছে বিহু ব্যস্ততা বাড়িছে প্রতিজন অসমিয়ার হেপাহর রঙালী বিহুক আদরিবলে সাজু হয়েছে অসমবাসী রাইজ রাজ্য সুকে কোণে চলিছে বিহুর প্রস্তুতি রাজ্যের ভিন্ন প্রান্তর লগতে গোয়ালপাড়াতো চলিছে বিহুর কর্মশালা দুধনৈর ঠেকাচুর রাজহুয়া খেলপথারত অনুষ্ঠিত হওয়া বিহুর আখড়াত ঢোলর সেঁওত কঁকাল ভাঙি নাচিছে নাচনিয়ে এতিয়া প্রতিদিনে পুয়া গধূলি আহতর তলত অথবা নৈর পারত নতুবা রাজহুয়া খেলপথারত এনেদরে চলিছে বিহুর আখড়া
দুধনৈৰ পৰা আমাৰ সাংবাদিক অৰূপ নাথৰ প্ৰতিবেদন আগবঢ়াইছো। হৈছে দুধনৈ চহৰৰ দৃশ্য আৰু দুধনৈ চহৰত মুকলি খেলপথাৰত যুৱতী যুৱকসকলে সকলোৱে ওলাই আহিছে আৰু ঢোলৰ চেৱে চেৱে এপাক নাচিছে, কাৰণ ৰঙালী বিহুটি মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু ৰঙালী বিহুটোক উদযাপন কৰাৰ স্বাৰ্থতে যিহেতু কেইদিনমান বাকী আছে তাৰ প্ৰাক্ষণে তেনেদৰে আখৰাত পূৰ্ণদমে ব্যস্ত হৈ পৰা দেখিবলৈ পাইছোঁ। ৰাতিপুৱাৰে পৰা সন্ধিয়ালৈকে এই যুৱক যুৱতীসকলে এনেধৰণে বিহুৰ আখৰা চলাই গৈছে। মোৰ সহযোগীয়ে সেই দৃশ্য দেখুৱাইছে। মই বিহুটোৰ মাজলৈ গুচি গৈছোঁ। মই সহযোগে এই দৃশ্যসমূহ দেখুৱাই গৈছোঁ আপোনালোকক। এনেধৰণে বিহুৰ আখৰাত ব্যস্ত হৈ পৰিছে যুৱক যুৱতীসকলে। মই কথা পাতিব বিচাৰিম, কি ক'বা, বিহু বুলি ক'লে আচলতে হাতখন হাতখন হৈ পৰে গাটো। হয়, আচলতে আমি অসমীয়া হয় তাতে আৰু বিহুৰ বতৰ, দেহা মন একদম হাতখন হাতখন, বিহু আহিলে নাচিম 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 লাগি আছে। কিমান দিন হ'ল চলি? আজিৰ পৰা 20 দিনমান হ'ল। আছে নিশ্চয়কৈ আৰু কণ কণ দুজনী মই দেখিবলৈ পাইছোঁ। প্ৰথমতে সুধিম, তোমাক মেখেলা চাদৰ কোনে পিন্ধাই দিলে? কি ক'বা বিহু? ইয়াতে আহিছে, ইয়াতে আহি বহুত ভাল লাগিছে। মই বাহঁতৰ লগত নাচিব আহিছোঁ। মই তোমাৰ নামটো? My name is Priyanshi Saha. তোমাৰ নামটো কি? My name is Shyamalika Singha. তোমাক কৈছো, তোমাক কোনে ড্ৰেছ পিন্ধাই দিলে ইমান ধুনীয়াকৈ? মা। মাই পিন্ধাই দিছে। আৰু কি বিহুৰ আখৰা কৰিব আহিছা? বিহু যোজনা জানানে, বিহু গীত জানানে? জানো, অলপ চলপ জানো। ৰঙা বিৰিষে ঐ নো সাজ পিন্ধিলে ঐ প্ৰকৃতিৰ সেউজীয়ৈ হল হায়ৈ যেন পাখি মেলি ঐ বৰদৈ চিলাহিছে ঐ ঐ মোৰে মন উতলা হল। ধুনীয়া দেই, ধুনীয়া হৈছে। আৰু এনেধৰণে কণ কণ ছোৱালীৰ পৰা আৰম্ভ কৰি যুৱতীসকললৈকে, যুৱক যুৱতী সকলোৱে আচলতে একলগ হৈ বিহুৰ আখৰা কৰিছে। লোকসভা নিৰ্বাচনৰ পূৰ্বে আন এক অস্বস্তিত প্ৰধান বিৰোধী দল কংগ্ৰেছ। 1800 কোটি টকাৰ কৰ ফাঁকিৰ জাননী কংগ্ৰেছলৈ প্ৰেৰণ কৰিছে আয়কৰ বিভাগে। স্বাভাৱিকতে আয়কৰ বিভাগৰ এই জাননীৰ পিছত বিপদত পৰিছে কংগ্ৰেছ। 2017-18 বিত্তীয় বৰ্ষৰ পৰা 2020-21 বিত্তীয় বৰ্ষলৈ কংগ্ৰেছে আয়কৰ প্ৰদান নকৰাৰ বাবেই এই জাননী জাৰি কৰিছে বিভাগটোৱে। ইয়াৰ ভিতৰত আছে কৰ আদায় নিদিয়াৰ জৰিমনা, সুদ আৰু অন্যান্য হিচাপ। উল্লেখযোগ্য যে আয়কৰ বিভাগৰ জাননীক প্ৰত্যাহ্বান জনাই কংগ্ৰেছে জনোৱা আবেদন দিল্লী উচ্চ ন্যায়ালয়ে নাকচ কৰাৰ পাছতেই নতুনকৈ জাননী প্ৰেৰণ কৰাত আন এক সংকটত পৰিছে বিৰোধী দলটো। কিছুদিন পূৰ্বে আয়কৰ বিভাগে 200 কোটি টকাৰ জৰিমনা বিহাৰ লগতে জব্দ কৰিছিল কংগ্ৰেছৰ কেইবাটাও একাউণ্ট। ফলত এতিয়া গভীৰ বিত্তীয় সংকটত পৰিছে প্ৰধান বিৰোধী দলটোৱে। ইফালে কংগ্ৰেছৰ ওপৰত বিজেপি চৰকাৰে কৰ সন্ত্ৰাসবাদ চলাইছে বুলি অভিযোগ। এই কৰ সন্ত্ৰাসবাদ শীঘ্ৰেই বন্ধ কৰাৰ উচিত বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশে। ইফালে আয়কৰৰ জাননীৰ পিছত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাহুল গান্ধীয়ে। চৰকাৰ সলনি হ'লে গণতন্ত্ৰ ধ্বংসকাৰীসকলৰ বিৰুদ্ধে দৃষ্টান্তমূলক শাস্তি গ্ৰহণ কৰা হ'ব। আয়কৰ বিভাগৰ 1800 কোটি টকাৰ কৰ ফাঁকিৰ জাননী কৰ সন্ত্ৰাসবাদ বুলি কটাক্ষ কৰি ৰাহুল গান্ধীয়ে টুইটযোগে চৰকাৰ সলনি হ'ব বুলিও, এনেকুৱা শাস্তি প্ৰদান কৰা হ'ব ভৱিষ্যতে যাতে এনে কাম কৰিবলৈ সাহস নকৰে, এয়া তেওঁৰ গেৰাণ্টি বুলি কয় ৰাহুল গান্ধীয়ে। इंस्टीट्यूशन अपना काम करते, अगर सीबीआई अपना काम करती, ईडी अपना काम करती तो ये नहीं होता।
तो उनको ये भी सोचना चाहिए, ये जो सब कर रहे हैं, कि किसी ना किसी दिन बीजेपी की सरकार बदलेगी और फिर कार्रवाई होगी, और ऐसी कार्रवाई होगी कि मैं गारंटी कर रहा हूं ये फिर से कभी नहीं होगा, तो उनको भी सोचना चाहिए। लाइव और विदाय लो, नमस्कार। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।